মেক ইন ইন্ডিয়া সিনত জলিল লাল বাতি নমস্কার এই বিশেষ সম্প্রচাৰ মাছিল আপোনালোকক স্বাগতম মই প্ৰাঞ্চল ভোকেল ফৰ লোকেল এতিয়া কেৱল ভাষণতে সীমাবদ্ধ হৈ থকা নাই ভোকেল ফৰ লোকেল এতিয়া বাস্তৱত ৰূপায়িত হৈছে ধনতেৰাস আৰু দীপাৱলীৰ এই সময়ছোৱাতে সেই কথাটো আখৰে আখৰে প্ৰতিপন্ন হৈছে সিনত নিৰ্মিত সামগ্ৰী এতিয়া বৰ্জন কৰা হৈছে আৰু ভাৰতত নিৰ্মিত মেক ইন ইণ্ডিয়াৰ সামগ্ৰীক অধিক গুৰুত্ব দিয়া হৈছে এবাৰ ধনতেৰাস আৰু দীপাৱলীত 1,00,000 কোটি টকাৰ লোকচান হৈছে চীনৰ যি বজাৰ পূৰ্বতে চীনৰ সামগ্ৰীৰে উভৈনদী হৈ থাকে সেই বজাৰত এতিয়া চুলেই ভাগি পৰা চীনৰ সেই সামগ্ৰীবোৰ মানুহে বৰ্জন কৰিছে আৰু দেশত নিৰ্মিত সামগ্ৰীক অধিক আগ্ৰহেৰে আঁকোৱালি লৈছে কনফেডারেশন অফ অল ইন্ডিয়া ট্রেডার্সৰ অধ্যক্ষ প্ৰবীণ খান্দেলৱালে কৈছে যে এইবাৰ ভাৰতত নিৰ্মিত আমাৰ লোকেল সামগ্ৰীবোৰে দীপাৱলী আৰু ধনতেৰাসৰ সময়ছোৱাত 50,000 কোটি টকাৰ ব্যৱসায় কৰিবলৈ সক্ষম হৈছে আৰু এয়া সমগ্ৰ দেশৰ বাবে এটা সতৰ্থক বাৰ্তা দেশৰ প্ৰধানমন্ত্ৰীয়ে যি কথা কৈ আহিছিল পূৰ্বতে ভাষণবোৰত ভোকেল ফৰ লোকেল ভোকেল ফৰ লোকেল প্ৰতিটো সামগ্ৰীতে আমি লোকেলক প্ৰাধান্য দিব লাগে সেইটো এতিয়া বাস্তৱ ৰূপ পাইছে তাতকৈ আৰু ডাঙৰ কথা কি হ'ব পাৰে চীনৰ লাল বাতি জ্বলা বুলি ক'ব পাৰি ইয়াক কাৰণ আগতে চীনত নিৰ্মিত বহু সামগ্ৰীৰ ভাৰতৰ বজাৰত উভৈনদী হৈ থকা বা প্ৰয়োভৰ্গতা দেখিবলৈ পোৱা যায় যিবোৰ সামগ্ৰী থুনুকা যিবোৰ সামগ্ৰী এবাৰ বেয়া হ'লে তাক আৰু কেতিয়াও ভাল কৰিব নোৱাৰে যেতিয়ালৈকে ম্যাদ আছে ম্যাদ বুলি কোনো কথাই নাই প্ৰকৃততে চীনত তেওঁলোকে যিটো ম্যাদ নিৰ্ধাৰণ কৰি দিয়ে সেই ম্যাদমতেই সেইবোৰ সামগ্ৰী চলে আৰু ভাৰতৰ বজাৰত ভাৰতৰ কোনো লোকৰ ইয়াত নিয়ন্ত্ৰণ নাথাকে সমগ্ৰ চীনে সেইবোৰ নিয়ন্ত্ৰণ কৰি আহিছে আৰু বৃহৎ মুনাফাৰ অংক এটা চীনলৈ গৈ আছে তাক প্ৰতিহত কৰিবলৈ কি কৰিব পাৰে তাৰেই গুণাগথা চলি তাৰেই পৰিকল্পনা চলিছে কেনেধৰণে ভাৰতৰ উদ্যোগীসকলক ভাৰতৰ ব্যৱসায়ীসকলক আগুৱাই নিব পাৰি আৰু বহিৰাষ্ট্ৰৰ ব্যৱসায়ক আমি পিছ পেলাব পাৰোঁ তাৰেই বহু পৰিকল্পনা 2014ৰ পৰা চলি আছে চলি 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 লাহে লাহে ধাপে ধাপে সেইবোৰ আগবাঢ়ি গৈ আছে সময় লাগিল প্ৰায় 10 বছৰেই কিন্তু 10 বছৰ সময় লাগিলেও সেই সময়ে আমাক এটা ভাল বাৰ্তা আনিছে বা আমালৈ এটা ভাল বাৰ্তা কঢ়িয়াই আনিছে যে আমি এতিয়া লোকেল সামগ্ৰীক অধিক অগ্ৰাধিকাৰ দিছোঁ আমাৰ ভাৰতত নিৰ্মিত লোকেল সামগ্ৰীয়ে এতিয়া বজাৰ দখল কৰিছে ভাৰতৰ ব্যৱসায়ী ধনী হৈছে ভাৰতৰ উদ্যোগপতি ধনী হৈছে ভাৰতৰ প্ৰতিগৰাকী লোকে অৰ্থনীতি টনকিয়াল কৰাৰ ক্ষেত্ৰত আগবাঢ়ি গৈছে আমাৰ টকা আমাৰ লগত আছে আমাৰ টকা বাহিৰলৈ ওলাই যোৱা নাই আমাৰ টকা চীনত বহি থকা কোনো বেপাৰীৰ হাতলৈ যোৱা নাই আমাৰ টকাৰে আমিয়েই ধনী হৈ গৈ আছোঁ মুঠতে ভাৰতত এতিয়া যাদুৰ দৰে কাম কৰিছে মেক ইন ইণ্ডিয়া শ্লোগানে আৰু যিবোৰ ভাৰতত নিৰ্মিত সামগ্ৰী তাৰ মানো উন্নত চীনত নিৰ্মিত সামগ্ৰীবোৰ চুলেই ভাগি পৰে বা কিছুদিন ব্যৱহাৰ কৰাৰ পাছতেই সেইবোৰ ভাঙি পৰে অথবা বিকল হৈ পৰে কিন্তু ভাৰতত নিৰ্মিত সামগ্ৰীবোৰ বহুদিনলৈকে সবল হৈ থাকে আৰু বহুদিনলৈকে চলি থাকে হয়তো ভাৰতৰ ব্যৱসায়ীসকলে এনেধৰণে সামগ্ৰীবোৰ আৰু উন্নত কৰি যাব লাগিব আৰু বিশ্বৰ কোনো দেশে যাতে ভাৰতৰ সৈতে ফেৰ মাৰিব নোৱাৰে তাৰ ওপৰত চকু দিব লাগিব পূৰ্বতে আপোনালোকে জানে চীনত নিৰ্মিত বহু লাইটৰ প্ৰয়োভৰ ঘটিছিল চীনত নিৰ্মিত লাইটৰ সলনি এতিয়া কলকাতাত নিৰ্মিত বা উত্তৰ প্ৰদেশত নিৰ্মিত লাইটৰ প্ৰয়োভৰ ঘটিছে চীনত নিৰ্মিত সেই লাইটবোৰৰ দাম যদিও কম আছিল কিন্তু সেই লাইটবোৰ বৰ বেছিদিন টিকি থকা নাছিল বা বহুত বেছিদিন চলা নাছিল কিছুদিন চলাৰ পাছতে সেইবোৰ বিকল হৈ পৰিছিল কিন্তু এতিয়া সেইদিন আৰু উকলিছে তেনেধৰণে প্ৰতিটো ক্ষেত্ৰতে ভাৰতে দুপদ দুপে আগবাঢ়ি যাওক সেয়া এতিয়া সকলোৱে কামনা কৰিছে